তুমি ইমান বছৰে মোক ফাঁকি দি আছিলা হিৰক, ইমান এটা মিছা কথা কেনেকৈ ক'ব পাৰিলা তুমি? তোমাক মই যিজন পুৰুষ হিচাপে হৃদয়ৰ স্থান দিছিলোঁ, আজি সেইজন পুৰুষ বুলি তোমাক ক'বলৈ মোৰ লাজ লাগিছে। কিয় কিয় তুমি মোক ইমান ডাঙৰ এটা ফাঁকি দিয়া জীৱনটো কটাই দিলা? তাৰ বাবে মই তোমাৰ ওচৰত ক্ষমা খুজিছোঁ। বাৰে বাৰে একেটা কথাকে কিয় কৈ আছা? ক্ষমা ক্ষমা খুজিলে সকলোবোৰ শেষ হৈ যায় নেকি? পাপা, অসহায় এহাল দম্পতীক তুমি ব্যৱহাৰ কৰিলা, সেতিয়া তুমি ক্ষমা খুজিলে সকলোবোৰ শেষ হৈ যাব নেকি? মোক জন্ম দিয়া মা দেউতা তেতিয়া অসহায় আছিল। মোৰ জীৱন ৰক্ষা কৰিবৰ বাবে মোৰ ভাইটি বা দাদাৰ জীৱন ৰক্ষা কৰিবৰ বাবে, মোৰ মাৰ জীৱন ৰক্ষা কৰিবৰ বাবে পাপাই সেই সময়ত সেই সিদ্ধান্তটোকে ল'লে যিটো তুমি চৰ্ত দিছিলা। আৰে এজন ডক্টৰ মই তোমাক ভাল বুলি ভাবিছিলোঁ। মই ভাবিছিলোঁ মোৰ পাপা বহুত ভাল ডক্টৰ, মানৱতা বুজি পোৱা, কিন্তু সত্যটোতো কালিহে জানিলোঁ। কিয় হিৰক, কিয় তুমি আমাৰ সকলোৰে লগত এনেকুৱা কৰিলা? কিয় ইমান এটা মিছা কথাৰে গোটেই জীৱনটো মোক অন্ধকাৰত ৰাখিলা? আৰে আমাৰ সন্তান নাছিলে? নাই, নথকাকৈয়ে থাকিলোহেঁতেন যদি নিজৰ ইচ্ছাই মাইনাক দিয়া নাছিল। তুমি কিয় বলেৰে আনিছিলা মিছা কথা কৈ চৰ্ত দি? এই সকলোবোৰৰ শাস্তি তুমি পাবা, অতি সোনকালে তুমি এইবোৰৰ শাস্তি পাবা। মই ইমানো ডাঙৰ অপৰাধ কৰা নাছিলোঁ। মই মোৰ মানুহজনী সুখত ৰাখিবৰ বাবে, মোৰ মানুহজনীৰ মন জয় কৰিবৰ বাবে মাইনাক আনি দিছিলোঁ। মাইনা এতিয়া আমাৰ নিজৰ সন্তানৰ দৰেই থাকে। মাইনাক কোনোদিন তুমিও মৰমত খুদ ধৰা নাই, ময়ো ধৰা নাই। মাইনাই এইখন ঘৰত এদিনো অভাৱ অনুভৱ কৰা নাইকিয়া। এদিনো মাইনাই এইটো প্ৰশ্ন কৰিব নোৱাৰে যে আমি তাইৰ মাক দেউতাক নোহোৱাৰ দৰে মৰম কৰিছিলোঁ বুলি। জন্ম দিয়া মাক দেউতাকতকৈও আমি বেছিহে মৰম কৰিছিলোঁ তাইক। সেতিয়া তাই অবুজন হ'লে কেনেকৈ হ'ব? পাপা, মই অবুজন হোৱা নাই, মই বুজোঁ। তোমালোকে মোক বহুত বেছি মৰম কৰা, হয়তো জন্ম দিয়া মাক দেউতাকতকৈও বহুত বেছি মৰম কৰা, কিন্তু পাপা, এনেকৈ এটা মিছা কথাৰে এহাল অসহায় দম্পতীক সুবিধা লৈ তুমি মোক আনিলা, যাৰ বাবে মায়ে এতিয়া কথাবোৰ জানি দুখ পাইছে। আৰু ময়ো বহুত বেয়া পাইছোঁ তোমাক পাপা। মোক তোমালোকে আনিলা, মই তোমালোকৰ কাষত থাকি সুখী, কিন্তু মোক জন্ম দিয়া মা দেউতা, সেই মা দেউতাই নিজ ইচ্ছাৰে দিওঁ বুলি মোক তোমালোকক দিয়া নাছিল। মাইনা, তুমি মোৰ মাজনী, তুমি এনেকুৱা কথা নক'বা মাইনা। মই কেৱল তোমাৰ মাক সুখত ৰাখিবৰ বাবে, মই সন্তানৰ সুখ পাবৰ বাবে সেইখিনি মুহূৰ্তত এনেকুৱা কৰিছিলোঁ। মই লাগিলে এতিয়াই দি দিম তেখেতসকলক পইচা। মই এতিয়া 3,00,000, 4,00,000, 5,00,000 কিমান লাগে সিমান পইচা দি দিম। আৰু পইচা দি মোক কিনি ল'বা পাপা। পাপা, মই এতিয়া তোমালোকৰ মোক কিনি ল'বৰ বাবে এতিয়া তুমি ধাৰ পৰিশোধ কৰিব নালাগে। মই জানো মাক দেউতাকৰ ধাৰ কোনেও পৰিশোধ কৰিব নোৱাৰে। মোৰ মা দেউতাই মোক এতিয়া আঁকোৱালি বিচৰা নাই। মোক জন্ম দিয়া মা দেউতাই মোক এইটো কোৱা নাই যে তোমালোকক এৰি মই তেখেতসকলৰ ওচৰলৈ গুচি যাওঁ। কিন্তু শত বছৰে তেখেতসকলে হৃদয়ত দুখ লৈ জীয়াই আছিল, সেই দুখবোৰ মই এতিয়া মুচি দিব বিচাৰোঁ। মই এতিয়া তেখেতসকলক সুখ দিব বিচাৰোঁ, আনন্দ দিব বিচাৰোঁ, শত বছৰে পোৱা দুখবোৰ পাহৰাই পেলাব বিচাৰোঁ। মা মা শব্দটো সঁচাকৈয়ে বহুত ডাঙৰ। মা, মোৰ এগৰাকী মাৰ কথাটো নকওঁৱে, মোৰ বাবে ভগৱান। আৰু মোক জন্ম দিয়া মা ববিতা মাৰ কথা কৈছোঁ। ববিতা মায়ে মোক নিজৰ চকুৰ আগত দেখিলে, সৰুতেও ডাঙৰ হ'লতো, কিন্তু কোনোদিন নক'লে যে মই তেখেতৰ ছোৱালী। কাৰণ তেখেতসকলে কথা দি থৈছে, তেখেতসকল চৰ্তৰ বান্ধোনত বান্ধ খাই আছিল সেইবাবে। আৰু ভগৱানৰ ইচ্ছা চাওঁচোন, ভগৱানে আকৌ আনি মোক মাৰ ওচৰতে থ'লেহি। কথাবোৰ যে ধৰা পৰিব লাগে, সত্যবোৰ যিমানেই ঢাকি থোৱা নাযাওক এদিন নহয় এদিন ওলায়ে। মোৰ সদায় ভয় লাগিছিল মোৰ মাজনীয়ে যেতিয়া জানিব আমি তাইৰ প্ৰকৃতৰ মাক দেউতাক নহয় বুলি, তেতিয়া তাই আমাক আপোন কৰি ল'বনে? এতিয়া সেই ভয় নাই। আমাৰ মাজনীক আমি হেৰুৱাব নালাগে। আমাৰ মাজনী সংস্কাৰী, গৰ্ভতে তাই সেই সংস্কাৰ লৈ আহিছে, যি সংস্কাৰ গৰ্ভতে তাইক ববিতাই দিলে। মা, হয় ববিতা, মাৰ পৰা মই গৰ্ভতে সংস্কাৰ পালোঁ, কিন্তু তোমাৰ পৰাও পাইছোঁ মা। মা, মই তোমালোকক কথা দিছোঁ, তোমালোকৰ পৰা মই কেতিয়াও আঁতৰি নাযাওঁ, সদায় তোমালোকৰ কাষতে থাকিম। তোমালোকে কেতিয়াও নাভাবিবা যে মই তোমালোকৰ প্ৰতি মৰম কমাই দিছোঁ। তোমালোক মই জনাত মোৰ প্ৰকৃত মা দেউতা আছিলা, আছা আৰু আগলৈকো থাকিবাও। মাজনী, তুমি মোক ক্ষমা কৰি দিব পাৰিবানে এইবোৰৰ বাবে? নাই,
পাপা, মই তোমাক ক্ষমা কৰিব নালাগে। তুমি মোৰ পাপা, তুমি ক্ষমা বিচাৰিব খুজিছা যদি মোৰ জন্ম দিয়া মাৰ ওচৰলৈ যোৱা। মোৰ মাৰ ওচৰত ক্ষমা খোজা। তেখেতসকলে তোমাক মোক দান কৰিলে, কোনো টকাৰ বিনিময়ত নহয়, দান কৰিলে মোকো। হয়, তুমি ঠিকেই কৈছা। মই তেখেতৰ ওচৰলৈ যাওঁ, মই ববিতাৰ ওচৰলৈ যাওঁ। ব'লা আমি সকলো যাওঁ। ব'লা। ছাৰ, এইবোৰৰ বাবে আপুনি মোক ক্ষমা খোজাৰ কোনো প্ৰয়োজন নাই। মোক ক্ষমা খুজি লাজ নিদিব। ববিতা, তুমি মোক লাজ নিদিবা তেনেকৈ কৈ, তুমি মোক ক্ষমা কৰি দিয়া। নাই, মই মাইনাক পালোঁ নহয়, মাইনাই মোক চিনি পালে নহয় মই তাইৰ মাক বুলি, সেয়াই মোৰ বাবে বহুত। মই তাইৰ মাক, তাই অত বছৰে মোক চিনি পোৱা নাছিল, এতিয়া তাই মোক চিনি পালে আৰু তাই মোক সহজভাৱেও ল'লে, তেতিয়া মই কিয় দুখী হৈ থাকিম? আৰু কাৰো প্ৰতি মোৰ মনত একো বেয়া ভাবোঁ নাই। মাইনাই চিনি পালে মই যে তাইৰ মাক, মই তাইৰ মাক। মাইনাই যেতিয়াই ইচ্ছা কৰে তেতিয়াই তোমাৰ ওচৰলৈ আহিব, আৰু তুমিও যেতিয়াই মন যায় তেতিয়াই মাইনাৰ ওচৰলৈ যাব পাৰিবা। মই তোমালোকক কেতিয়াও বাধা নিদিওঁ। মই মাইনাকো বাধা নিদিওঁ, তোমাকো বাধা নিদিওঁ। ববিতা, তুমি নিজৰ ছোৱালীক সদায় মৰম কৰিব পাৰিবা। তুমি নিজৰ ছোৱালীক শাকোৱালি ল'বলৈ যদি বিচাৰা শাকোৱালি ল'ব পাৰিবা, মোৰ আপত্তি নাই। মাথো সিদ্ধান্ত মাইনাৰ হ'ব। মই সেই ভুল কেতিয়াও নকৰোঁ। আপোনালোকৰ বুকু উদং কৰি, এহাল মাক দেউতাকৰ বুকু উদং কৰি মই মাইনাক মোৰ বুকুৰ মাজলৈ লৈ নাহোঁ। মাইনা এতিয়া ডাঙৰ হ'ল, তাই বুজা শক্তি আছে, তাই নিজেই বিবেচনা কৰিছে যি শুদ্ধ কৰিছে। তাই আপোনালোকক কিয় এৰি দিব? সৰুৰ পৰা আপোনালোকে তুলি তালি তাইক ডাঙৰ কৰিছে, তাই আপোনালোকক মা দেউতা বুলি ভাবি আহিছে সৰুৰ পৰা। এতিয়া মোক মা বুলি গম পোৱাৰ পিছত তাই মোৰ ওচৰলৈ দৌৰি আহিব নেকি? সেইটো ময়ো হ'বলৈ নিদিওঁ। আগৰ পৰা যেনেকৈ আছিল তেনেকৈয়ে থাকক সকলোবোৰ। কিন্তু মোৰ এটাই ভাল লাগিছে, মাইনাই মোক চিনি পালে, মই তাইৰ মাক। এতিয়া সম্পৰ্কবোৰত একো জটিলতা নাই, সম্পৰ্কবোৰ সকলোবোৰ সহজ হৈ গ'ল। হয় ববিতা, এতিয়া আৰু মই ভয় কৰিব নালাগে যে মাইনাই সঁচাবোৰ জানিলে কি হ'ব। আৰু ময়ো ভয় কৰিব নালাগে যে মাইনাই সঁচাবোৰ জানি মোক ঘৃণা কৰিব নেকি। হয়, সকলো ঠিক হৈ গ'ল। মোৰ মৰম, মোৰ মা দুজনীৰ লগত শ্বপিং কৰি আজি বহুত বেছি মজা লাগিল। মই যে কিমান ভাগ্যৱান ন, মোৰ দুগৰাকী মা আৰু দুজন পাপা আছে, এজনক পাপা বুলি মাতোঁ, আনজনক দেউতা বুলি। মা, মাটো মায়েই হৈ থাকিবা, যি বুলিয়েই নামাতোঁ। তোমালোক মোৰ মা, দুয়োজনী মোৰ বাবে আদৰ্শ, মোৰ বাবে সাহস, মোৰ বাবে প্ৰেৰণা। তোমালোক দুয়োগৰাকী মোৰ জীৱনত ছাঁটোৰ দৰে থাকিবা, কিন্তু সেগৰাকীকো মই হেৰুৱাব নিবিচাৰোঁ। আমিও অমৰ গুটি খাই আহিছোঁ বুলি ভাবিছা নেকি? এদিন নহয় এদিন আমি তোমাক এৰি যাবগৈয়ে লাগিব। মা, এতিয়াহে জানিছোঁ মাথো তুমি মোৰ মা বুলি, চিনি পাইছোঁ মই তোমাক তুমি মোৰ মা বুলি। এতিয়া এতিয়া যোৱাৰ কথা নক'বা মা। মই তোৰ মা মাজনী, মই চিনি পালোঁ, এতিয়াহে চিনি পাইছোঁ, এতিয়া অলপ দিনৰ আগতে চিনি পাইছোঁ তুমি মোৰ মা বুলি। আৰু এতিয়াই তুমি যোৱাৰ কথা নক'বা মা, তোমালোক দুয়োগৰাকী মোৰ লগত থাকিব লাগিব। মোৰ ছাঁটোৰ দৰে হয়, মোৰ সাহস হয়, মোৰ প্ৰেৰণাৰ উৎস হয়। মাইনা, আমি তোমাৰ লগত সদায় থাকিম বুলি প্ৰতিশ্ৰুতি দিব নোৱাৰোঁ, হ'লেও তোমাৰ দুখত আমি আৰু তোমাৰ সুখতো আমি জীয়াই থকালৈকে থাকিম মাইনা। জীয়াই থকালৈকে মানে এতিয়াইনো তোমালোকক মৰিবলৈ দিব কোনে? যিমান দিনলৈ আয়ুস লৈ আহিছোঁ সিমান দিনলৈহে থাকিব পাৰিম। ভগৱানে তোমালোকৰ আয়ুস মোৰ বাবে বহুত বেছি কৰি দিছে। মোৰ নহ'লে কি হ'ব? মোৰ মা দুগৰাকী নাথাকিলে মোৰ কি হ'ব? মোৰ মা নাথাকিলে মই কেনেকৈ হাঁহিম? মোৰ মা নাথাকিলে মই কেনেকৈ জীয়াম? সেইবাবে তোমালোকক মোৰ লগত সদায় ৰাখিব মোৰ দুগৰাকী মা। আমিও বহুত সুখী, আমিও বহুত ভাগ্যৱান, তোমাৰ দৰে এজনী ছোৱালী পাইছোঁ, মাইনাক পাইছোঁ। অঁ মাজনী, বুজি পোৱা, দয়ালু আৰু সংস্কাৰী আমাৰ মাইনাক পাই আমিও বহুত ভাগ্যৱান। সেয়া তোমালোকৰ বাবে হৈছে, তোমালোক দুগৰাকী নোহোৱা হ'লে মই ইমান সংস্কাৰী হ'ব নোৱাৰিলোহেঁতেন। তোমালোকৰ পৰাই যিখিনি পাইছোঁ সেইখিনিয়ে মই হৈছোঁ। মা, মা শব্দটো প্ৰতিগৰাকী সন্তানৰ বাবে বহুত ডাঙৰ শব্দ। মা নহ'লে উশাহ লোৱাটো বৰ কষ্ট হয়, আৰু মোৰ নিচিনা ভাগ্যৱান কোন হ'ব? মোৰ দুগৰাকী নিজৰ মা আছে, নিস্বাৰ্থ ভালপোৱা, মোৰ বাবে সকলো ত্যাগ কৰিব পৰা, মোক
আলাসত রক্ষা, মোক অতি বেশি ভাল পাওয়া, অতি বেশি মরম করা দুগৰাকী মোৰ মা। বন্ধু বান্ধবী সকল, মোৰ মা দুগৰাকীক আপোনালোকৰ ভাল লাগেনে? মোৰ কিন্তু বহুত বেছি ভাল লাগে। মোৰ বাবে মোৰ দুয়োগৰাকী মা ভগৱান হদি। মই বৰ্তমান মোৰ দুয়োগৰাকী মাৰ লগত সুখী আছোঁ। মন গ'লে মোৰ জন্মদাতী ববিতা মাৰ লগত থাকোঁ, আৰু মন গ'লে মই মোৰ আনগৰাকী মাৰ লগত থাকোঁ। দুয়োগৰাকী মাৰ লগত থাকি মোৰ বহুত বেছি ভাল লাগে। জীৱনবোৰ যে কেনেকুৱা হৈ যায় ন মা, মায়ে যে সন্তানৰ বাবে কিমান ত্যাগ কৰিব পাৰে সঁচাকৈ ভাবিলে কিবা লাগে। নিজৰ তেজ মঙহৰ নহ'লতো মোক ইমান মৰমত ৰাখিলে সেইগৰাকী মায়ে, আৰু নিজৰ তেজ মঙহৰ হ'লতো মোৰ বাবে হাবিয়াহ কৰি থাকিলে, মোক সন্মুখত দেখিও পৰিচয় দিব নোৱাৰিলে। মাথো চৰ্তৰ বান্ধোনত, কথাৰ বান্ধোনত বাট খাই নিজে কষ্ট পাই থাকিলে, তথাপিতো পৰিচয় নিদিলে যে মই তেওঁৰ এই সন্তান। কিজানি মই দুখ পাম, কিজানি মোৰ জীৱনটো আলৈ আথানি হ'ব। মোৰ জীৱন ৰক্ষা কৰিবৰ বাবে মোৰ জন্ম দিয়া মা দেউতাই যি ত্যাগ কৰিলে সেয়া সঁচাকৈ সহনীয়। আপোনালোককো বহুত বেছি ধন্যবাদ আমাক ইমানখিনি সময় দি আমাৰ এই কাহিনীটো ইমান মৰমেৰে আঁকোৱালি লোৱাৰ বাবে, আমাক মৰম দিয়াৰ বাবে। ববিতাৰ সপৰিয়াল, আমাৰ সপৰিয়াল, আমাক ইমান মৰম দিয়াৰ বাবে আপোনালোকলৈ বহুত বেছি ধন্যবাদ। পুনৰ নতুন কাহিনী লৈ আপোনালোকৰ মাজলৈ সোনকালেই আহিম। মই তোৰ মা পাৱনে চিনি, এই কাহিনীটো আজি এই খণ্ডটোতে শেষ কৰিছোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে মই মোৰ দুয়োগৰাকী মাৰ লগত বৰ্তমান সুখী আছোঁ, আৰু আমিও মাইনাৰ লগত বহুত বেছি সুখী আছোঁ। নতুন নতুন কাহিনীৰে আপোনালোকক মনোৰঞ্জন দিবৰ বাবে পুনৰ আহিম। আমাক ইমান মৰম দি আঁকোৱালি লোৱাৰ বাবে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ। নতুন কাহিনীবোৰো এইদৰে আঁকোৱালি ল'ব। ধন্যবাদ।